নমস্কার বিগ ব্রেকিং স্টুডিওত মসমিতা গোস্বামী আর আরম্ভণিতে সুমি বরার খবর অবশেষ দিনিয়া অপেক্ষার অন্ত পলাতক সুমি বরা আর তার্কিক বরা গ্রেপ্তার করা হল এস টি এফে গ্রেপ্তার করেছে সুমি বরা তার্কিকক ইতিমধ্যে সোশিয়াল মিডিয়া এক্সর জড়িয়ে ঘোষণা করেছে ডিজিপি জিপি সিংয়ে খেল শেষ বলে একযোগে ঘোষণা জিপি সিংর ডিব্রুগড় জেলা পুথিভঁরালের সম্মুখের এস টি এফে জিম্মাত লয় সুমি তার্কিকক আর কিছু সময়ের পিছতে ডিব্রুগড় থানালে অনা হব সুমি তার্কিকক এখন নম্বর প্লেট বিহীন বগা রঙের স্কর্পিও বাহনত লৈ যোৱা হৈছে সুমি বরা আর তার্কিক বরাক আর কিছু সময়ের পিছতে সুমি তার্কিকক ডিব্রুগড় আরক্ষীক সমজাই দিব এস টি এফে দশটা দিনে পলাতক অবস্থাত আছিল সুমি আর তার্কিক বুধবার আত্মসমর্পণ করিম বলে সুমিয়ে একটা ভিডিও বার্তা প্রেরণ করেছিল টিয়কত আত্মগোপন করে আছিল সুমি আর তার্কিকে টিয়কর ডিব্রুগড় যাওয়ার সময়সাতে এস টি এফে জিম্মাত লয় সুমি তার্কিকক এতিয়া পলাতক সুমির ভাতৃ রাজীব বরা আর জিঙ্কি মেলি সুমির পলাতক ভাতৃ আর বয়েককো আত্মসমর্পণের সম্ভাবনা আছে আত্মসমর্পণ করব পারে আত্মসমর্পণের পূর্বে হুকহুকায় কান্দিলে সুমি বরাই ডিব্রুগড় অতিথিশালাত রখা হয়েছে সুমি তার্কিকক বিশেষ সুবিধার মজত সুমি তার্কিকক রাখিছে আরক্ষীয়ে কেতবোর দৃশ্য আহি পড়েছে যত ডিব্রুগড় অতিথিশালাত সুমি বরা আর তার্কিক বরাক এনেদরে রখা দেখিলে পাওয়া গেল এস টি এফে গ্রেপ্তার করার পিছতে সুমি বরা তার্কিক বরাক রখা হয়েছে ডিব্রুগড় অতিথিশালাত আর যথেষ্ট সংবাদ মাধ্যমের ভিড় তাত দেখিলে পাওয়া গেল যেহেতু দশটা দিনেই আরক্ষীর চকু ধুলি দি ওত তোত আত্মগোপন করে থাকার এখন নাটক রচনা করেছিল সুমি তার্কিকে তিন চারিদিন ধরে প্রথম অবস্থা গুয়াহাটিতেই স্থান সলাই আছিল আর তারপর টিয়কলে গেছিল কিন্তু বিভিন্ন ধরনের আরক্ষীক বিপথে পরিচালিত করেছিল এবার যদি মেঘালয় চেরাপুঞ্জি আনফালে নেপাল এনে ধরনের বিভিন্ন বাতরি উলাইছিল যে সুমি বরা বা তার্কিক বরা তাত লুকাই আছে নেপাল বর্ডার রখা হয়েছে কোনো লোকের সহায়ত বর্ডার পার হয়েছে বা গাড়ি বা জামিনের ক্ষেত্রে সহায় করা বোকাখাটেরপরাও দুজন যুবকক গ্রেপ্তার করা হল মুঠতে যি কাহিনী শেষ কাহিনীর শেষ নাছিল কিন্তু আজি পুয়ার ভাগত এই কাহিনীর বা এই যে নাটকের জবনিকা পড়িল বলে কোয়া যাব আর ডিব্রুগড়েরপরা ইতিমধ্যে ডিব্রুগড়ত আমি জানাইছো যে অতিথিশালাত বর্তমান রখা হয়েছে আর তার্কিক বরা সুমি বরা কিছু সময়ের পিছতে ডিব্রুগড় আরক্ষী থানাত হাজির করা হব আর এই সন্দর্ভত আমি আগবাইছো আরক্ষী অধীক্ষক ডিব্রুগড় আরক্ষী অধীক্ষকর ভাইছো एस टी एफ टीम ने ये दो जन को सुमी और तार्किक को डिटेन करके डिब्रुगढ़ पी एस केस 352/24 में हम लोग को अभी आपके सामने ये हैंड ओवर कर दिया हम लोग अभी पूछताछ करना पड़ेगा और डिटेल स्टेटमेंट लेना पड़ेगा उसका इन्वेस्टिगेशन कंप्लीट होने के बाद हमें खबर मिल जाएगा कि क्या क्या हुआ है दो लोगों को अभी तक हैंड ओवर किया था সুমি বোরা আর তপন বোরা উসকে হাজবেন্ড এ আবি ডিটেইল ইনভেস্টিগেশন স্টেটমেন্ট লেনে কে বাদ হি পতা চলেগা হাম লোগ কো হ্যান্ড ওভার কিয়া টিম আর হাম লোগ কো জো প্রসিজার প্রসেস হ্যায় কানুন মে জো করনে কা চিজ হ্যায় হাম লোগ কর লেঙ্গে উসকে বাদ হামে ডিটেইল ইন্টারোগেশন করনা হ্যায় কাল রাত কো কাহা রাখা গয়া থা হমে অভি হ্যান্ড ওভার কিয়া গয়া থা তো বাকি ডিটেইলস হামে পুরা স্টেটমেন্ট মে লেনা পড়েগা আপকে সামনে অভি 9 বজে কে টাইম পে করিব 8:45 9 ওক্লক কে টাইম পে জো হ্যান্ড ওভার অভি আরএস কিয়া গয়া থা হ্যান্ড ওভার কে হ্যান্ড সুনলে উসকে সময় জি এ মোরান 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 মে হাম লোগ কো এক ইনফরমেশন মিলা থা কি সোনারি আর মোরান বর্ডার জিস তরফ সে হামারা মুভমেন্ট চলতা হ্যায় নর্মালি वहाँ पे कटकटे करके एक जगह पे हम लोग को खबर मिला था तो लोकल पार्टी और सीआरपीएफ एडिशनल एसपी हेडक्वार्टर के नेतृत्व में हम लोग ऑपरेशन किया था रात में 2 बजे के टाइम पे पूरा सर्च करने के बाद एक जगह पे 2 बॉटल ग्रेनेड मिला था हमें केस रिकवर केस एक रजिस्टर किया उसको रिकवर करने के बाद कोई और इंसिडेंट के साथ लिंक है क्या या कैसे आया है पूरा डिटेल्स हमें सर एसटीएफ के सर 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 एसटीएफ तो ऑफिसर आपके पास ही होगी वो जिसने लेके आया है जी ये जो जो टाइम है इसमें कोई बताया है कि कहां पर वो उन लोगों ने लिया नहीं अभी अभी तक तो हम तो डिटेल प्रोसीजर लेना पड़ेगा अभी कुछ डिटेल्स नहीं कुछ भी बात से नहीं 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 अभी तक पूरा डिटेल्स सर राजीव बड़ा और जिंकी मिली के बारे में कुछ जानकारी है सर अभी तक अभी तक नहीं हम लोग उसको ऑलरेडी एलओसी दिया हुआ था आप सब जानते हैं तो इनके बाद अगर इनके स्टेटमेंट के थ्रू कुछ अगर निकलेगा तो हम लोग सर एक ओमलान कहां है सर ओमलान अरेस्ट किया गया है दोनों को नहीं अभी स्टेटमेंट लेने के बाद ही पता चलेगा बिकॉज डिटेल स्टेटमेंट के बाद हम लोग बताएंगे ठीक है थैंक यू আর আত্মসমর্পণের পূর্বে সংবাদ মাধ্যমকে দোষারোপ করেছে সুমি বরাই অপপ্রচার করে মানসিক হারাশাস্তি দিয়ার অভিযোগ তুলি সুমিয়ে নিজকে সজালে ধোয়া তুলসীর পাত আত্মসমর্পণের পিছতো হুকহুকায় কান্দি সংবাদ মাধ্যমকে দোষ দিলে সুমি বরাই
দিনৰ পৰা আপোনালোকে মোৰ বহুত নিউজ শুনি আছে, বহুত অপপ্ৰচাৰ চলি আছে। যি নিউজ বাজি আছে তাৰ 10% সঁচা নহয়। আৰু মই ইমান দিনে একো মাত মাতিব পৰা নাই, কাৰণ ইমান হেৰাচমেণ্ট, ইমান মেণ্টেল হেৰাচমেণ্ট, যোনটো কেতিয়াও মই ভবাই নাছিলোঁ হ'ব বুলি, সেইখিনি মই পাৰ কৰিব লগা হৈছে। মেণ্টেলি প্ৰস্তুত নাছিলোঁ কোনো ধৰণৰ কথা ক'বলৈ বা কিবা ষ্টেটমেণ্ট দিবলৈ। সেইটো কাৰণে 7 দিন মই যেনে তেনে কটালোঁ। কিন্তু এতিয়া জোখতকৈ বহুত বেছি অপপ্ৰচাৰ চলিছে, বহুত ধৰণে মোক সাঙুৰ খুৱাইছে বিভিন্ন ক্ষেত্ৰত। ন্যায়ালয়ে মোক দোষী কৰা আগতে নিউজ মিডিয়াই মোক দোষী কৰি মোক এতিয়ালৈকে ফাঁচি দিছে। মোক অলৰেডি মই দোষী বুলি কথা কৈছে, আৰু বহুত ধৰণৰ নিউজ, বিভিন্ন ধৰণৰ নিউজ, য'ত মোৰ কেছটোৱে ট্ৰেডিঙৰ ওপৰত আছিলে, কিন্তু এতিয়া কেছটো অকল মোৰ ওপৰত হৈ গ'ল। আজি ফাইনেলি মই ফুল কোঅপাৰেট কৰিম পুলিচৰ লগত। ইমান দিনে কৰিব পৰা নাছিলোঁ, মই পলাই ক'তো থকা নাই, মই লুকাই আছিলোঁ অকণমান। মই পৰা নাছিলোঁ সহ্য কৰিবলৈ, ইমান সহজ নহয় নিউজ এটা শুনি থকা বা নিউজ এটা কৰি থাকিলে। যি মন যায় তাকে কৈ আছে, কোনো ধৰণৰ তথ্য নোহোৱাকৈ কথা কৈ আছে। মই ভাবিছিলোঁ ইমানখিনি কেতিয়াও নিউজ মিডিয়াই নকৰে, ইমান তথ্য নথকাকৈ ইমান নিউজ নবজায়। কিন্তু আজি নিউজৰ মিডিয়াৰ ফলত মই আজি দোষী। গোটেই মানুহৰ আগত মোৰ মান সন্মান, মোৰ মা দেউতাৰ, মোৰ পৰিয়ালৰ গোটেইবোৰ উলংঘ হৈছে। আৰু এতিয়া আৰু ধৈৰ্য ধৰিব পৰা নাই, চবৰে এটা সীমা থাকে। মোৰ বিশ্বাস যে তথ্য চাই ন্যায়ালয়ে ডিচিশ্যন ল'ব আৰু মিডিয়াৰ নিউজ চাই নহয়। আৰু মোৰ বিশ্বাস যে যদি মোৰ সত্য হয়, মোৰ কোনো ধৰণৰ শাস্তি নহয়। কিন্তু কোনো নিউজ চেনেল, স্পেচিয়েলি ডিব্ৰুগড়, কোনে মোৰ আজিলৈকে বাইট লোৱা নাই। ইয়াত কোনো এখন বিহু হওক, কোনো এখন কিবা হওক, মোক কেতিয়াও কোনো নামাতে। ভাল নিউজটো মোৰ আজিলৈকে কোনো বজালে। মই একদম কান্দিব বিচৰা নাছিলোঁ দেই, এইটো একদম লাষ্ট ষ্টেজত মই অলপ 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 ওলাই গৈছোঁ, কাৰণ চব ফ্ৰেছ হৈছে মোৰ কাৰণে। মই বহুত ফ্ৰাষ্ট্ৰেটেড হৈ আছোঁ। আৰু আজিৰ ভিডিঅ' আৰু বুধবাৰৰ ভিডিঅ', এই দুটাকৈ ভিডিঅ'ত সুমি বৰা যথেষ্ট আৱেগিক হৈ পৰিছে। আৰু তেওঁৰ কথা দেখি তেওঁ লাগিছে যে তেওঁ ইতিমধ্যে লুকাই থকাৰ কথা উল্লেখ কৰিছে, আৰু যিসমূহ বাতৰি সম্প্ৰচাৰ হৈ আছিল মনো কষ্ট পাইছে সুমি বৰা, সেই কথা উল্লেখ কৰিছে। আৰু আজি আদালতত হাজিৰ কৰা হ'ব সুমি বৰা, তাৰ্কিক বৰাক। ইতিমধ্যে এছ টি এফে গ্ৰেপ্তাৰ কৰাৰ পিছতেই সুমি তাৰ্কিকক ইতিমধ্যে ডিব্ৰুগড় সদৰ থানাৰ আৰক্ষী অধীক্ষক ইতিমধ্যে জনাইছে যে তেওঁলোকক 9টামান বজাৰ ভিতৰত তেওঁলোকক গতাই দিয়া হ'ব। আমি জেচিমৰ সৈতে কথা পাতিম। জেচিম, ডিব্ৰুগড় আৰক্ষীৰ হাতত গতাই দিয়া হৈছে, বৰ্তমান সুমি তাৰ্কিকক ক'ত ৰখা হৈছে? চাওক, সুমি তাৰ্কিকক আজি পুৱা 9 বজাত ডিব্ৰুগড় সদৰ থানাত আহি আচলতে যি স্পেচিয়েল টাস্কফৰ্চে ডিব্ৰুগড় আৰক্ষীক গতাই দিয়ে। আৰু এষাৰ কথা ক'ব লাগিব যে বৰ্তমানলৈকে কিন্তু গ্ৰেপ্তাৰ প্ৰসংগত ডিব্ৰুগড় আৰক্ষী ৰাকেশ ৰেড্ডীয়ে কিন্তু কৈছে যে গ্ৰেপ্তাৰ প্ৰসংগ অহা নাই বুলি ক'লে। তেওঁ কৈছে যে যি ষ্টেটমেণ্ট, সুমিৰ যি ষ্টেটমেণ্ট, সেই ষ্টেটমেণ্ট লোৱাৰ পাছতে গ্ৰেপ্তাৰ হৈছে নে নাই সেই কথা স্পষ্ট কৰা যাব। তেনেধৰণৰ প্ৰসংগ কথা আজি ডিব্ৰুগড় আৰক্ষী অধীক্ষকে এই যেতিয়া সুমিক ডিব্ৰুগড় সদৰ থানালৈ অনা হ'ল, তাৰ পাছত তেওঁ এই গতাই দিয়া হ'ল। এছ আই টি আচলতে গতাই দিলে, স্পেচিয়েল টাস্ক ফৰ্চে গতাই দিলে। তাৰ পাছতে কিন্তু সেই ভাৰ্চন আচলতে ডিব্ৰুগড় আৰক্ষী অধীক্ষকগৰাকীয়ে ওলাই আহি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে। একে সময়তে আমি সুধিছিলোঁ যে কোৰ্টত তেনেধৰণে কোৰ্টত আজিয়ে হাজিৰ কৰাব, সেয়াও একেই কথা কৈছে যে গোচৰ আচলতে প্ৰথমতে গোচৰ পঞ্জীয়ন হ'ব, তাৰপিছত গ্ৰেপ্তাৰ প্ৰক্ৰিয়া, তাৰপিছতহে আচলতে আদালতত নিয়া প্ৰক্ৰিয়া হ'ব। বৰ্তমানলৈ কিন্তু ষ্টেটমেণ্টৰ ভিত্তিতহে আচলতে গোটেই প্ৰক্ৰিয়াটো হ'ব বুলি কৈছে। এতিয়ালৈকে গ্ৰেপ্তাৰ প্ৰসংগ অহা নাই বুলি কৈছে। এইটো আটাইতকৈ এইখিনি সময় গুৰুত্বপূৰ্ণ কথা। ডিব্ৰুগড় আৰক্ষী অধীক্ষকগৰাকীৰ যদি আপুনি ভাৰ্চনটো শুনে, সেই কথা তেওঁ স্পষ্ট কৈছে। ৰশ্মিতা, এইখিনি সময়ত আৰু এষাৰ কথা ওলাইছে যে বিগত আচলতে সন্ধিয়া, কালি সন্ধিয়া যি প্ৰচাৰ কৰিছিলে যে সুমি বৰাই এটা ভিডিঅ' আচলতে প্ৰচাৰ কৰি দিছিলে, সংবাদ মাধ্যমত পাইছিলে, তেওঁ সুমি বৰাই কৈছিলে আত্মসমৰ্পণ কৰিম। এই আপুনি কিছু সময় পূৰ্বে দৰ্শকসকলৰ বাবে আগবঢ়াইছিলে ভিডিঅ'টো আমাৰ এই বুলেটিনত, সেই যিটো ভিডিঅ', তাৰপাছতে আচলতে সুমি বৰা ডিব্ৰুগড় আৰক্ষীৰ হাতত আচলতে বা স্পেচিয়েল টাস্ক ফৰ্চৰ হাতত নিজে নিজে আত্মসমৰ্পণ কৰিছে নে গ্ৰেপ্তাৰ হৈছে, এই প্ৰসংগবোৰ আচলতে প্ৰশ্ন উত্থাপন হৈছে। এই তাৰ উপৰি এই কালি ৰাতিৰ পৰা
কোৱা হৈছিলে যে টিয়কৰ পৰা আনি থকা হৈছে, এনেধৰণৰ বিভিন্ন কথা ওলাই আছিলে। তাৰ মাজতে গুৰিয়েটো নিশা ডিব্ৰুগড়ৰ একাংশ সাংবাদিক এই ডিব্ৰুগড় সদৰ থানাতে বহি থাকিলে চুমি আহিব আহিব বুলি, আৰু সেইখিনি সময়ৰ আচলতে মই যি প্ৰেক্ষাপট, মই নিজেও তাতে উপস্থিত আছিলোঁ। এতিয়া কথাবোৰ এনেকুৱা ধৰণৰ হৈছে যে চুমি বৰা আচলতে কোনোবা এটা আচলতে ক্লাবৰ 221-222 এনেধৰণৰ কোঠাত আচলতে আছিলে বুলিও এক প্ৰসংগ আহিছে। অৱশ্যে সেই কথাৰ ওপৰত সত্যসত্যতা নিৰূপণ কৰিব কিছু আমাৰ লগত এজন জ্যেষ্ঠ সাংবাদিক আছে, আমি তেওঁৰ পৰা কথা জানিব বিচাৰিম। যোৱা নিশাৰ যিটো প্ৰসংগ, চুমি বৰা, অনিল পোদ্দাৰ, এয়া আমাৰ জ্যেষ্ঠ সাংবাদিক ডিব্ৰুগড়ৰ, আৰু তেওঁ আমি তেওঁৰ পৰা জানিব বিচাৰিম যে যোৱা নিশা চুমি বৰা কেনেধৰণে ক'ত আছিলে বুলি আপুনি গম পাইছে যিহেতু আৰক্ষীয়ে প্ৰকাশ কৰে? আমাৰ যি তথ্য আমি একেবাৰে নিশ্চিত, 100% নিশ্চিত, তেওঁলোকে 4:30 জিমখানা ক্লাবত আছিল। তেওঁলোকে ডিব্ৰুগড়ৰ যি মোহনাঘাটৰ জিমখানা ক্লাবত তেওঁলোকে দুয়োগৰাকী আছিল, আৰু আৰক্ষীৰ দল এটাও আছিল লগত, আৰু যি দলটোৱে ইয়াত তেওঁলোকক লৈ আহিছে ইয়ালৈকে, আমি সেই দলটোৰ ইতিমধ্যে দৃশ্য আমি তাত আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ। জিমখানা ক্লাবত তেওঁলোকে 4:30 আছিল, আৰু দুটাকৈ কোঠা তেওঁলোকে তাত লৈছিল, কোঠা 21 আৰু 24, এই দুটাকৈ কোঠাত তেওঁলোকে 4:30 জিমখানা ক্লাবত থকাটো একেবাৰে নিশ্চিত। তেতিয়ালৈকে আৰক্ষীৰ হাতত বা স্পেচিয়েল টাস্কফৰ্চৰ হাতলৈ আহিছিলে নাই তেওঁলোকে? সেইটো এতিয়া ৰহস্যৰ আৱৰ্তত, যিহেতু ইতিমধ্যে ডিব্ৰুগড়ৰ আৰক্ষী অধীক্ষকগৰাকীয়ে ইতিমধ্যে কোনো ধৰণৰ মন্তব্য দিয়া নাই। তেওঁ কৈছে আমি কেৱলমাত্ৰ এতিয়া তেওঁলোকক নিজৰ জিম্মালৈ লৈছোঁ, আৰু 9:08:45 ডিব্ৰুগড় আৰক্ষী জিম্মাত তেওঁ লোৱা বুলি কৈছে। গতিকে তাৰ আগতে তেওঁলোকে কৈছে এছ টি এফে তেওঁলোকে গোটেই বিষয়ে জানিব, গতিকে তেওঁলোকৰ পৰা কোনো ধৰণৰ ইতিমধ্যে তেওঁলোকে ইয়াত ভাষ্য ল'বলৈ সক্ষম নাই, কোনো ধৰণৰ ডিটেইলছ তেওঁলোকে লোৱা নাই। গতিকে পৰৱৰ্তী সময়ত তেওঁলোকে এই ডিটেইলছবিলাক আমাক শ্বেয়াৰ কৰিব কৈছে। গতিকে তেওঁলোকে ক'ত থাকিলে, তেওঁলোকে যোৱা নিশা তেওঁলোকে টিৱকৰ পৰা হওক, আহোঁতেই হওক, বা অন্য ঠাইৰ পৰা ক'ৰবাত আহিছে, ক'ত ক'ত তেওঁলোকে নিশাটো কটালে, ক'ত তেওঁলোকে আহাৰ গ্ৰহণ কৰিলে, তেনেধৰণৰ কোনো তথ্য তেওঁ দিয়া নাই। কেৱলমাত্ৰ আমি সংবাদ মাধ্যমে নিজৰ যি আমি তথ্যৰ ভিত্তি চৰ্চৰ পৰা আমি যিখিনি লাভ কৰিছোঁ, কিন্তু এটা কথা স্পষ্ট হৈ পৰিছে, জিমখানা ক্লাবত তেওঁলোকে 4:30 পোৱা তেওঁলোকে থকাটো একেবাৰে নিশ্চিত। এতিয়া কথাটো হ'ল যে এই নিশাৰ সময়ত খাদ্য ক'ত খাইছিলে, আৰু তেওঁলোকে আচলতে আৰক্ষীৰ হাতত ধৰা দিলে নে, আৰু গ্ৰেপ্তাৰ প্ৰসংগ ইতিমধ্যে আৰক্ষী অধীক্ষকগৰাকীয়ে কি বুলি মন্তব্য কৰিছে? আমি জানিছোঁ যে তেওঁ এতিয়ালৈকে কোৱা নাই যে ষ্টেটমেণ্টৰ ভাৰ্চন ষ্টেটমেণ্ট লোৱা হ'ব, তাৰ পাছতে আচলতে পৰৱৰ্তী পক্ষে গ্ৰেপ্তাৰ আপুনি প্ৰশ্ন কৰিছে। আশ্চৰ্যজনক কথা যে এই মুহূৰ্তত আৰক্ষীয়ে ডিব্ৰুগড়ৰ মুৰব্বী যিগৰাকী আৰক্ষী অধীক্ষক তেখেতে নিজেই কৈছে যে আমি এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছোঁ বা আটক কৰিছোঁ, আমি কোনো ধৰণৰ এই মুহূৰ্তত মন্তব্য নিদিওঁ। তেওঁলোকে কৈছে আমি তেওঁলোকক সোধা পোছা কৰিম, আৰু মিনিমাম যিখিনি ইনকোৱাৰী কৰিব লাগে সেইখিনি ইনকোৱাৰী কৰাৰ পিছতে আপোনালোকক জনাম যে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে না নাই। আপুনি এটা দৃশ্য, আপুনি যোৱা নিশা যিহেতু আমি সতীৰ্থ সাংবাদিকসকল ডিব্ৰুগড় ইয়াত সদৰ থানাৰ সন্মুখত আছিলোঁ, থানা চাৰিআলিত আছিলোঁ, এখন বাহন আহিছিলে, দুখনকৈ বাহন আহিছিলে, আপুনি সেই বাহনখনৰ অকণমান পিছে পিছে গৈছিলে নিশাৰ ভাগৰ, মাজ নিশা, পুৱতি নিশা, সেই বাহনখনত নাম্বাৰ প্লেট আছিলে বা কেনেধৰণৰ বাহন আছিলে? হয়, দুখনকৈ বাহন আমি লক্ষ্য কৰিছোঁ, যিহেতু আমি উৰে নিশা যিহেতু সদৰ থানাত আছিলোঁ, আমাৰ গোটেই সাংবাদিক মহলৰ গোটেই বন্ধুসকলে আমি গোটেই নিশা ইয়াত উজাগৰে আছিলোঁ, আৰু আমি এই বাতৰি সংগ্ৰহ কৰাৰ বাবে, কিন্তু আমি লক্ষ্য কৰিছিলোঁ দুখনকৈ গাড়ী, দুখনকৈ গাড়ী প্ৰায় 2:30 ইয়াৰ পৰা ডিব্ৰুগড় সদৰ থানাৰ সন্মুখেদি পাৰ হৈ গৈছিল। কি কি গাড়ী আছিল? এখন বলেৰো আছিল আৰু এখন কলা ৰঙৰ গাড়ী আছিল, স্কৰ্পিঅ' নে বলেৰো, স্কৰ্পিঅ' হ'ব পাৰে, হয় হয়। গতিকে দুখনকৈ গাড়ী যিহেতু পাৰ হৈ গৈছিল, আমি আমাৰ সন্দেহ উপেক্ষে গুচি গৈছিল। তেওঁলোকে ডিব্ৰুগড়ৰ এই ৰেলৱে ষ্টেচন পথৰ, তেওঁলোকে আৰ কে বি পথৰ এইফালেদি আহিছিল, আৰু থানা চাৰিআলি হৈ তেওঁলোকে 80 ফালে গুচি গ'ল, য'ত দুখনকৈ কেইবাখনো হোটেল আছে, তাত ৰাজ পেলেচ আছে, লিটিল পেলেচ আছে, সেইখিনিলৈকে আমি গাড়ীখিনি লক্ষ্য কৰোঁ। তাত গৈ গাড়ীখিনি তাত ৰৈ দিছিলে, দুইখন গাড়ী ৰৈ দিছিলে, তাৰপৰা কিছু ব্যক্তিয়ে তেওঁলোকে আমি হয়তো হোটেলৰ ভিতৰত প্ৰৱেশ কৰিছিলে। গতিকে আমি নিশ্চিত নহয় সেইসকল লোক কোন আছিল, কাৰ লগত তেওঁলোকৰ সম্বন্ধ, সেই কথা আমি নিশ্চিত নহয়, কিন্তু আমি সন্দেহ কৰিছিলোঁ দৰাচলতে, আৰু দুখনকৈ গাড়ী যিহেতু পাৰ হৈ গৈছিল এই কথা আমি লক্ষ্য কৰিছিলোঁ। হয়, তেনেধৰণৰ এটা প্ৰক্ৰিয়া যোৱা নিশাই ডিব্ৰুগড়ৰ মাজমজিয়াত মহানগৰত চলি আছিলে নেকি বাৰু, এনেধৰণৰ প্ৰক্ৰিয়া, যিহেতু এখন স্কৰ্পিঅ' যিখন স্কৰ্পিঅ'ত পুনৰ চুমি পৰাক আচলতে উঠাই আনিছে ডিব্ৰুগড় আৰু বা স্পেচিয়েল টাস্কফৰ্চে, আমি দেখিছোঁ সেইখন বাহনৰো আচলতে নাম্বাৰ প্লেট নাই, নাম্বাৰ প্লেট নথকা এখন স্কৰ্পিঅ' এতিয়াও আছে, আৰু এই প্ৰক্ৰিয়াটো যিহেতু যোৱা নিশা মাজ নিশাৰ কথাবোৰ আছে, সেই সময়ত নিজা নাছিলে, সেই পৰিৱেশৰ মাজতে কিবা এনেকুৱা ধৰণৰ চলি আছিলে নেকি বাৰু, কি হ'ল? হয়, গোটেই আমি ৰহস্যজনকভাৱে কেইবাখনো বাহন ডিব্ৰুগড় সদৰ আৰক্ষীৰ থানাৰ বাহিৰত ৰৈ আছিলে কেইবাদিন ধৰি। আমি যেতিয়া বাতৰি আমি প্ৰচাৰ কৰি আছিলোঁ, তেতিয়া দেখিছোঁ যে বহু আচলতে সন্দেহযুক্ত ব্যক্তিও তেওঁলোকে আশে পাশে তেওঁলোকক আমি ঘূৰি ফুৰা দেখা পাইছিলোঁ। গতিকে আমাৰ মনতো সন্দেহ উপজিছিল, আৰু এই কথাটো যিহেতু গোটেই ঘটনাটো আৰম্ভণিৰ পৰা এতিয়ালৈকে গোটেই ঘটনাটো ৰহস্যজনক হৈ পৰিছে, যিহেতু তাৰ্কিকক আৰু চুমি বৰাই তেওঁলোকে যিটো ভিডিঅ' বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰাৰ পিছৰ পৰা আমি দেখিছোঁ যে অসম আৰক্ষী ডিব্ৰুগড় আৰক্ষী তেওঁলোকে কোনো ধৰণৰ আনুষ্ঠানিক মন্তব্য দিয়া নাই। অসমৰ আৰক্ষী প্ৰধান ডিজিপিগৰাকীও যিহেতু এটা কথা উল্লেখ কৰিছে, তেওঁকেতো
তাত কোনো তথ্য দিয়া নাই যে গোটেই তেওঁলোকৰ যিহেতু গেমটো অভাৰ হৈছে বুলি। গতিকে এইখিনি কথা বুজাই বুজিছে কিন্তু সাধাৰণ ৰাইজে কথাবিলাক এতিয়াও বুজি পোৱা নাই, কথাবোৰ আচলতে স্পষ্ট নহয়। নিশ্চয় এই গোটেই প্ৰক্ৰিয়াটো আচলতে সুমি বৰাৰ গ্ৰেপ্তাৰ বা ইত্যাদি প্ৰসংগবোৰ যিবোৰ আহিছে গোটেই প্ৰসংগবোৰ আচলতে স্পষ্ট নহয়। মই এখন দৃশ্য এটা দৃশ্য দেখুৱাই ল'বলৈ খুজিম ৰশ্মিতা। এইখন যিখন বাহন এইখন স্কৰ্পিঅ' বাহন, ইয়াতে আচলতে সুমি বৰাক এইখনত অনা হৈছিলে। সুমি বৰা আৰু তাৰ্কিকক এইখন বাহনতে অনা হৈছিলে। আৰক্ষীৰ লোক আছিলে ইয়াত, আৰক্ষীৰ লোকে এইখন নাম্বাৰ প্লেট নোহোৱা এইখন বাহনত অনা হৈছিলে। আৰু কোৱা হৈছে যে সুমি বৰাক যেতিয়া হেণ্ড অভাৰ কৰা হৈছিলে, স্পেচিয়েল টাস্ক ফৰ্চে যেতিয়া আচলতে হেণ্ড অভাৰ কৰিছিলে আৰু বা চমজি লৈছিলে, সেই সময়ত কিন্তু এই নাম্বাৰ প্লেট নোহোৱা এইখন বাহনতে অনা হৈছিলে বুলি খবৰ পোৱা গৈছে। অৱশ্যে এই ক্ষেত্ৰত আৰক্ষীয়ে পৰৱৰ্তী সময়ত তথ্যসমূহ প্ৰকাশ কৰিব, স্পষ্ট কৰিব বিষয়সমূহ। কিন্তু আটাইতকৈ লক্ষণীয় কথা, যোৱা নিশাৰ যিটো কাল, এই সময়ত আটাইতকৈ বৃহৎ প্ৰশ্নটো হৈছে যোৱা নিশা কেনেকৈ ক'ত আচলতে সুমি বৰা। এতিয়া এজন সতীৰ্থ জ্যেষ্ঠ সাংবাদিকে কৈছে, ডাঠি কৈছে, তেওঁ ক'ব খুজিছে যে ডিব্ৰুগড়ৰ যিটো জিমখানা ক্লাব আছে, মহানগৰৰ মাজমজিয়াত যিটো জিমখানা ক্লাব আছে গাৰ্ড কোৱাৰ্টাৰৰ সমীপত, তাত কিন্তু দুটা কোঠা বুক হৈছিলে। তাত কিন্তু এটা সময় কৈছে পুৱাৰ, কাহিলি পুৱাৰ, সেই সময়খিনিত কিন্তু সুমি বৰা আছিলে আৰু দুটা কোঠাত আচলতে তেওঁলোকে আছিলে বুলি কৈছে। এইসমূহ ক'ৰবাত আতিথ্য পাইছিলে নেকি সুমি বৰাই, কাৰোবাৰ আতিথ্যৰে পুষ্ট হৈ আছিলে নেকি সুমি বৰা, সেইখিনি প্ৰশ্ন কিন্তু এতিয়া আহি পৰিছে। এনেবোৰ তথ্য লৈ চালে কিন্তু সেইসমূহ প্ৰশ্নও আহে যে ৰাজ আতিথ্য ক'ৰবাত পাইছে নেকি সুমি বৰাই, এই যি আৰক্ষীৰ আগত ধৰা দিয়াৰ পূৰ্বে বা সেইখিনি সময়তে ক'ৰবাত ৰাজ আতিথ্যৰ আচলতে সেই হেৰি লাভ কৰি তেওঁ আচলতে এই প্ৰক্ৰিয়ালৈ আহিছে নেকি। লগতে জেচিম, কালিৰ যিটো ভিডিঅ'ত সুমি বৰাই উল্লেখ কৰিছে যে মই আজি আত্মসমৰ্পণ কৰিম, সেয়া আছিল বুধবাৰৰ ভিডিঅ'। কিন্তু তেওঁক ধৰা হৈছে বৃহস্পতিবাৰৰ পুৱাৰ ভাগত, অৰ্থাৎ যিটো সময় 6:30 বজা বা পুৱাৰ ভাগত যি কথা কোৱা হৈছে। গতিকে সমগ্ৰ এই আৰক্ষীৰ ভাষ্য এটা য'ত তেওঁলোকে এতিয়াও স্পষ্ট কৰা নাই যে গ্ৰেপ্তাৰ হ'ব নে নহ'ব সুমি বৰাৰ, কালি গোটেইখিনি এটা ৰহস্যৰ আৱৰণত সোমাই পৰিছে। সুমি বৰা ৰাতি ক'ত থাকিল সেই সন্দৰ্ভতো কোনো স্পষ্টীকৰণ আৰক্ষীয়ে প্ৰদান কৰা নাই। হয় নিশ্চয়, যেনেকৈ আজি 10টা দিনে বা 11টা দিনে সুমি বৰা ক'ত আছে, কেনেকৈ আছে বা সুমি বৰা ক'ত, সন্ধান আৰক্ষীয়ে উলিয়াব নাই পৰা, সেইবোৰ যিবোৰ ৰহস্য হৈ আছিলে সেই একেই কথা এতিয়া হৈছে। যদিও সুমি বৰা ডিব্ৰুগড় আৰক্ষীৰ ওচৰত আছে, তথাপিতো সুমি বৰাৰ গ্ৰেপ্তাৰৰ যি প্ৰক্ৰিয়া বা গ্ৰেপ্তাৰ নহয় যি প্ৰক্ৰিয়াৰ আছে, সুমি বৰা আৰক্ষীৰ ওচৰত ধৰা দিলে বা আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিলে বা যিয়েই নকওক, যিটো প্ৰসংগ আচলতে উল্লেখ হৈ আছে সেই প্ৰসংগও বৰ্তমান কিন্তু ৰহস্য আৱৰ্তন। এটা নিশা, আচলতে এটা গোটা নিশা, যোৱা নিশা প্ৰায় 8-10 বজাৰ পৰা, 10 বজাৰ পৰা প্ৰচাৰ চলিছে ডিব্ৰুগড় সদৰ থানালৈ সুমি বৰা আহিব ইত্যাদি, কিন্তু অহা নাছিল, উৰেটো নিশা পাৰ হৈছিল। তাৰ মাজতে দুখন বাহন ৰহস্য, এখন বাহনৰ নাম্বাৰ প্লেট আছিল, সেই বাহনখনে পৰৱৰ্তী পৰ্যায়ত সুমি বৰাক উঠাই নিয়া উঠাই যি এই প্ৰক্ৰিয়ালৈ আনিলে সেয়াও কথা ওলাই আছে। কিন্তু কথাবোৰ আচলতে স্পষ্ট নহয়। ডিব্ৰুগড় আৰক্ষীয়েও যি ভাৰ্চন প্ৰদান কৰিছে সংবাদ মাধ্যমৰ আগত, আৰক্ষী অধীক্ষকগৰাকীয়ে যি কৈছে খুব থূলমূল, খুব 3টা বা 4টা বাক্য তাত আছে, যিকেইটা কথা সৰ্বজন বিদিত বুলিয়েই ক'ব লাগিব। অৱশ্যে আৰক্ষী অধীক্ষকগৰাকীয়ে এষাৰ কথা কৈছে সুমি বৰাক বৰ্তমানলৈকে গ্ৰেপ্তাৰ কৰা প্ৰসংগ অহা নাই, ষ্টেটমেণ্টৰ পাছতহে এই কথাবোৰ স্পষ্ট হ'ব, কোৰ্টলৈ নিয়া হ'ব বা আদালতৰ মজিয়ালৈ নিয়া হ'ব নে নহ'ব, এই প্ৰসংগবোৰ কিন্তু ষ্টেটমেণ্ট যিটো ভাৰ্চন ল'ব, এতিয়া যিহেতু জেৰা প্ৰক্ৰিয়া চলি আছে সেই তাৰ পাছতহে স্পষ্ট হ'ব। ৰশ্মিতা, গোটেই প্ৰসংগটো যদি আপুনি চাই, গোটেই প্ৰসংগবোৰ চাই, যোৱা নিশাৰ গোটেই কালচোৱাৰ এক ৰহস্যৰ আৱৰ্তত বৰ্তমানেও সোমাই আছে সুমি বৰাৰ এই যি আৰক্ষীৰ আগত ধৰা দিয়া প্ৰক্ৰিয়া, সেয়াও কিন্তু বৰ্তমান ৰহস্যৰ আৱৰ্তত। ডিব্ৰুগড় সদৰ থানাত সুমি বৰাৰ পৰিয়ালৰ কোনো লোকক দেখিবলৈ পোৱা গৈছে নেকি? হয়, তাৰ্কিক আৰু সুমি বৰাক অনাৰ পাছতে ডিব্ৰুগড়ৰ আমি সদৰ থানাৰ চৌহদত দেখিছোঁ যথেষ্ট সাংবাদিক আছে, আৰক্ষীৰ লোক আছে। অৱশ্যে তেওঁলোকৰ পৰিয়ালৰ লোক বৰ্তমানলৈকে দেখা হোৱা নাই, যিহেতু ক'ব লাগিব যে সুমি বৰাৰ এগৰাকী দেউতাক যথেষ্ট স্বাস্থ্যৰ তেওঁ অসুস্থ ব্যক্তি, তেওঁ এখন দোকান চলায়, তেওঁ এখন সুলভ মূল্যৰ দোকান চলায় আৰু তেওঁৰ মাতৃগৰাকী সি আচলতে বাণীপুৰৰ গৃহটোত থাকে। যিহেতু ৰাজীৱ বৰাও আচলতে আৰক্ষীৰ যি নটিচত আছে, আৰু ৰাজীৱ বৰা আছে, ৰাজীৱ বৰা আৰু সুমি বৰাৰ বৌয়েকো আছে, যিহেতু সেইসকল লোকৰ সন্ধানো আৰক্ষীয়ে আচলতে লাভ কৰিবলৈ সক্ষম বৰ্তমানলৈকে হোৱা নাই। সেই তেনেকুৱা প্ৰসংগত আচলতে সুমি বৰাহঁতৰ হৈ বা সুমি বৰাৰ পৰিয়ালৰ হৈ কোনো লোক উপস্থিত হ'ব বুলি বৰ্তমানলৈকে আচলতে নিৰ্ধাৰণ হোৱা নাই আৰু ধৰা পৰা নাই বা কথাবোৰ স্পষ্ট হোৱা নাই, কোন লোক আহিব, কোন আহিব, কেনেধৰণে আচলতে সুমি বৰাহঁতৰ পৰিয়ালৰ লোক আহিব নে তাৰ্কিকৰ পৰিয়ালৰ লোক।
আহে, বিশালৰ কোনোবা পৰিয়ালৰ লোক আহিব, আত্মীয় স্বজন আহিব, এনেধৰণৰ প্ৰসংগবোৰ ওলোৱা নাই। আৰু এই সময়ত আচলতে যদি কোৱা যায় ডিব্ৰুগড় আৰক্ষীৰ জিম্মাত কটকটীয়া নিৰাপত্তাৰ মাজত আচলতে সুমি বৰাক ইয়ালৈ অনা হৈছিলে। পুৱা 9 বজাত আৰক্ষীৰ ওচৰত চমজাই দিছিলে স্পেচিয়েল টাস্ক ফৰ্চে, তাৰপিছতে আৰক্ষীয়ে নিজাববীয়াকৈ তদন্ত চলাইছে আৰু আৰক্ষীয়ে ডিব্ৰুগড় সদৰ থানাত জেৰা অব্যাহত ৰাখিছে। এই জেৰাৰ কালচোৱাত আচলতে বহুত দীঘলীয়া তথ্য হয়তো ওলাব পাৰে, কাৰণ এই বিনিয়োগ প্ৰক্ৰিয়া, এই যি স্কেম, অভিযুক্ত আচলতে বিশাল অভিযুক্ত হৈছে, লগতে সুমি বৰাৰো অভিযোগ আছে। সুমি বৰাক যিহেতু আৰক্ষীয়ে বিচাৰি আছিলে, সুমি বৰাৰ স্কেমৰ এই অংশ হয়নে নহয় এইবোৰ প্ৰসংগ আচলতে আহি পৰিব। আৰু যদি সুমি বৰাৰ মুখেৰে বহু লোকৰ কথা ওলায় বা নোলায় বা ওলাব নে নোলায় এই প্ৰসংগবোৰ বৰ্তমান আহি পৰিছে। আৰু এই যদি সুমি বৰাৰ মুখেৰে বহু লোকৰ কথা ওলায় তেওঁ সেইসকল লোক কোন, হয়তো তদন্তৰ আওতালৈ আহিব নেকি, এই তেনেধৰণৰ প্ৰসংগবোৰ আহিছে। ডিব্ৰুগড়ৰ বা অসমৰ বা ভাৰতৰ কোন পৰ্যায়ৰ কোন লোক কেনেধৰণে এই স্কেমত জড়িত হৈ আছিলে, বা 22 বছৰীয়া বিশালেই কি কেৱল নিজাববীয়াকৈ আচলতে সম্পাদন কৰিছিলে এই স্কেমৰ প্ৰক্ৰিয়া, যি অভিযোগ উঠিছে বিশালৰ বিৰুদ্ধে, নে বিশালৰ ওপৰত বা সুমি বৰাৰ ওপৰত কাৰোবাৰ আশীৰ্বাদৰ হাত আছিল, বা কাৰোবাৰ পিছফালে কাৰোবাৰ ৰাজ আৰু মেৰুদণ্ড হিচাপে বেলেগ কোনোবা লোক থিয় হৈ আছিল, এইবোৰ প্ৰশ্নও কিন্তু বৰ্তমান সময়ত অতি স্পৰ্শকাতৰ, অতি লক্ষণীয়। ৰশ্মিতা, নিশ্চয়কৈ জেচিম, আৰু ডিব্ৰুগড় সদৰ থানাত উপস্থিত হোৱাৰ পিছত সুমি বৰাৰ কান্দোনত ভাগি পৰাও এটা ভিডিঅ' দেখিবলৈ পোৱা গ'ল। তেওঁ কিয় বুজাইছে কালিৰ দিনটোত সংবাদ মাধ্যমৰ বিৰুদ্ধেও আৰু আজিৰ দিনটোতো সংবাদ মাধ্যমৰ বিৰুদ্ধে তেওঁ এনেদৰে আৱেগিক হৈ পৰিছে যে তেওঁৰ কোনো ধৰণৰ ভাষ্য সংগ্ৰহ কৰা নাই, সেই বিষয়ে আমি জানিব বিচাৰিছোঁ। তেওঁ কেতিয়াৰ ভাষ্য বিচাৰিছে, যিহেতু তেওঁ 10 দিন তেওঁ নাছিলেই, গতিকে ভাষ্য তেওঁ ক'ৰ পৰা দিব? নিশ্চয়কৈ জেচিমে, এতিয়া দেখুৱাই আছে যে এনেধৰণে এতিয়া ডিব্ৰুগড় সদৰ থানা সুমি আৰু তাৰ্কিক বৰাক ৰখা হৈছে, তাৰ্কিক ওৰফে তপন বৰাক ৰখা হৈছে তাতে, সুমি বৰাৰ তপন বৰাক, আৰু সমান্তৰালভাৱে বৰ্তমানলৈকে কিন্তু তেওঁলোকৰ পৰিয়ালৰ কোনো লোকক তাত দেখা নাই। সংবাদ মাধ্যমৰ উপস্থিতি, আৰক্ষীৰ উপস্থিতি তাত দেখিবলৈ পোৱা গ'ল, আৰু তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে নে নহ'ব সেই সন্দৰ্ভতো কোনো ধৰণৰ স্পষ্টীকৰণ এতিয়ালৈকে আৰক্ষী অধীক্ষকে প্ৰদান কৰা নাই ডিব্ৰুগড় সদৰ থানা থকাৰ পিছতো। গতিকে গ্ৰেপ্তাৰ হোৱাৰ পিছতহে জানিব পৰা যাব যে তেওঁলোকক আজি আদালতত হাজিৰ কৰা হ'ব নে নহ'ব। আৰু সমান্তৰালভাৱে টিয়কত বিগত 10টা দিনে টিয়কত আত্মগোপন কৰি থকা বুলি সুমি বৰা আৰু তাৰ্কিক বৰাৰ পৰা জানিব পৰা গৈছে। আৰু সমান্তৰালভাৱে বৰ্তমানলৈকে কিন্তু তেওঁলোকে কালিৰ দিনটোত ক'ত আছিল, কালিৰ দিনটোত যিহেতু সুমি বৰা আৰু তাৰ্কিক বৰাক নিশাৰ ভাগতে ডিব্ৰুগড় সদৰ থানাত তাত হাজিৰ হোৱাৰ কথা আছিল বা তেনেধৰণৰ সম্ভাৱনা ব্যক্ত কৰা হৈছিল, যিহেতু সুমি বৰাই নিজেই এটা ভিডিঅ'ৰ জৰিয়তে উল্লেখ কৰিছিল যে তেওঁ আত্মসমৰ্পণ কৰিব, আজি মই আত্মসমৰ্পণ কৰিম বুলি কৈছিল। গতিকে বুধবাৰৰ নিশা ক'ত আছিল সুমি বৰা আৰু তাৰ্কিক বৰা? নিশা ডিব্ৰুগড় জিমখানা ক্লাবত আছিল সুমি তাৰ্কিক, আৰক্ষী বেচনীৰ মাজত জিমখানাত নিশা কটাইছিল দুয়ো। জিমখানা ক্লাবৰ 21 আৰু 24 নম্বৰ দুটা কোঠা তেওঁলোকক বাবে ৰখা হৈছিল। অসম আৰক্ষীয়ে দুয়োকে ৰাজ আতিথ্য প্ৰদানৰ তথ্য লাভ কৰা গৈছে। টিয়কৰ কাঁচগৰালৰ পুৰণি ঘৰত আছিল সুমি তাৰ্কিক বুধবাৰে আত্মসমৰ্পণৰ উদ্দেশ্যে গৈছিল ডিব্ৰুগড়লৈ, কিন্তু পুৱতি নিশা ডিব্ৰুগড় জিলা পুথিভঁৰাল সন্মুখৰ পৰা SDFএ তেওঁলোকক জিম্মাত লৈছিল সুমি তাৰ্কিকক। ডিব্ৰুগড় থানাত সুমি তাৰ্কিকক বৰ্তমান মাৰাথান জেৰা অব্যাহত ৰখা হৈছে। 10টা দিনীয়া পলাতক অৱস্থাত আছিল সুমি তাৰ্কিক, আৰু প্ৰশ্ন উত্থাপন হৈছে যে বুধবাৰৰ নিশা, য'ত উৰেটো নিশা সংবাদ মাধ্যমৰ লোক তাত অপেক্ষা কৰি আছিল যে বুধবাৰে আত্মসমৰ্পণৰ কথা উল্লেখ কৰিছিল সুমি বৰাই, কিন্তু নিশাৰ ভাগত তেওঁক ডিব্ৰুগড় সদৰ থানা দেখিবলৈ পোৱা নগ'ল। তাৰ সলনি ডিব্ৰুগড়ৰ জিমখানা ক্লাবত সুমি তাৰ্কিকক ৰখা হ'ল আৰক্ষী বেচনীৰ মাজত ৰাজ আতিথ্যত। জিমখানা ক্লাবত দুয়োকে ৰখোৱাৰ এটা খবৰ আহি পৰিছে। জিমখানা ক্লাবৰ দুটাকৈ কোঠা বুক কৰা হৈছিল 21 আৰু 24। এই 21 আৰু 24 নম্বৰ কোঠাত ৰখা হৈছিল দুয়োকে। অসম আৰক্ষীয়ে দুয়োকে ৰাজ আতিথ্য প্ৰদানৰ তথ্য পোহৰলৈ আহিছে। টিয়কৰ কাঁচগৰালৰ পুৰণি ঘৰতে আত্মগোপন কৰি আছিল সুমি তাৰ্কিকে। বুধবাৰে আত্মসমৰ্পণৰ উদ্দেশ্যে তেওঁলোক ডিব্ৰুগড়লৈ গৈছিল, আৰু পুৱতি নিশা ডিব্ৰুগড় জিলা পুথিভঁৰালৰ সন্মুখৰ পৰা SDFএ জিম্মাত লৈছিল, আৰু আজি পুৱাৰ ভাগত তেওঁলোকে ডিব্ৰুগড় আৰক্ষীৰ হাতত গতাই দিছে সুমি তাৰ্কিকক। বৰ্তমান ডিব্ৰুগড় সদৰ থানাত সুমি তাৰ্কিকক মাৰাথান জেৰা চলাই থকা হৈছে, আৰু বাহিৰত সংবাদ মাধ্যমৰ লোকৰ ভিৰ, কিন্তু এতিয়ালৈকে সুমি তাৰ্কিকৰ সন্দৰ্ভত কোনো ধৰণৰ স্পষ্ট তথ্য আৰক্ষীয়ে প্ৰকাশ কৰা নাই। বিগত 10টা দিনে আৰক্ষীৰ চকুত ধূলি দি স্থান সলাই সলাই পলায়ন কৰি আছিল সুমি তাৰ্কিকে। এতিয়া জানিব পৰা গৈছে যে তেওঁলোকে টিয়কত আছিল বিগত কেইটামান দিন ধৰি, টিয়কত আত্মগোপন কৰি আছিল, আৰু বুধবাৰে আত্মসমৰ্পণৰ বাবে তেওঁলোক গৈছিল ডিব্ৰুগড়লৈ। আৰু অৱশেষত সুমি তাৰ্কিকৰে পলায়ন নাটকৰ জবনিকা পৰিছে।
আমাৰ যি তথ্য আমি একেবাৰে নিশ্চিত 100% নিশ্চিত তেওঁলোকে 4:30 জিমখানা ক্লাবত আছিল তেওঁলোকে ডিব্ৰুগড়ৰ যি মোহনাঘাটৰ জিমখানা ক্লাবত তেওঁলোকে দুয়োগৰাকী আছিল আৰু আৰক্ষীৰ দল এটাও আছিল লগত আৰু যি দলটোৱে ইয়াত তেওঁলোকক লৈ আহিছে ইয়ালৈকে আমি সেই দলটোৰ ইতিমধ্যে দৃশ্য আমি তাত আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ জিমখানা ক্লাবত তেওঁলোকে 4:30 আছিল আৰু দুটাকৈ কোঠা তেওঁলোকে তাত লৈছিল কোঠা 21 নম্বৰ আৰু 24 নম্বৰ এই দুটাকৈ কোঠাত তেওঁলোকে 4:30 জিমখানা ক্লাবত থকাটো একেবাৰে নিশ্চিত দুখনকৈ বাহন আহিছিলে আপুনি সেই বাহনখনৰ অকণমান পিছে পিছে গৈছিলে নিশাৰ ভাগৰ মাজ নিশা পুৱতি নিশা সেই বাহনখনত নাম্বাৰ প্লেট আছিলে বা কেনেধৰণৰ বাহন আছিলে হয় দুখনকৈ বাহন আমি লক্ষ্য কৰিছোঁ যিহেতু আমি উৰে নিশা যিহেতু সদৰ থানাত আছিলোঁ আমাৰ গোটেই সাংবাদিক মহলৰ গোটেই বন্ধুসকলে আমি গোটেই নিশা ইয়াত উজাগৰে আছিলোঁ আৰু আমি এই বাতৰি সংগ্ৰহ কৰাৰ বাবে কিন্তু আমি লক্ষ্য কৰিছিলোঁ দুখনকৈ গাড়ী প্ৰায় 2:30 ইয়াৰ পৰা ডিব্ৰুগড় সদৰ থানাৰ সন্মুখেদি পাৰ হৈ গৈছিল কি কি গাড়ী আছিল এখন বলেৰো আছিল আৰু এখন কলা ৰঙৰ গাড়ী আছিল স্কৰ্পিঅ' হ'ব পাৰে হয় গতিকে দুখনকৈ গাড়ী যিহেতু পাৰ হৈ গৈছিল আমি আমাৰ সন্দেহ গুচি গৈছিল তেওঁলোকে ডিব্ৰুগড়ৰ এই ৰেলৱে ষ্টেচন পথৰ তেওঁলোকে আৰ কে বি পথৰ এইফালে আহিছিল আৰু থানা চাৰিআলি হৈ তেওঁলোকে 80 ৰোড ফালে গুচি গ'ল য'ত দুখনকৈ কেইবাখনো হোটেল আছে তাত ৰাজ পেলেচ আছে লিটিল পেলেচ আছে সেইখিনিলৈকে আমি গাড়ীখিনি লক্ষ্য কৰোঁ তাত গৈ গাড়ীখিনি তাত ৰৈ দিছিলে গাড়ী দুইখন গাড়ী ৰৈ দিছিলে তাৰ পৰা কিছু ব্যক্তি তেওঁলোকে আমি হয়তো হোটেলৰ ভিতৰত প্ৰৱেশ কৰিছিলে গতিকে আমি নিশ্চিত নহয় সেইসকল লোক কোন আছিল কাৰ লগত তেওঁলোকৰ সম্বন্ধ সেই কথা আমি নিশ্চিত নহয় কিন্তু আমি সন্দেহ কৰিছিলোঁ আচলতে আৰু দুখনকৈ গাড়ী যিহেতু পাৰ হৈ গৈছিল এই কথা আমি লক্ষ্য কৰিছিলোঁ ৰহস্যজনকভাৱে কেইবাখনো বাহন ডিব্ৰুগড় সদৰ আৰক্ষীৰ থানাৰ বাহিৰত ৰৈ আছিলে কেইবাদিন ধৰি আমি যেতিয়া বাতৰি আমি সম্প্ৰচাৰ কৰি আছিলোঁ তেতিয়া দেখিছোঁ যে বহু আচলতে সন্দেহযুক্ত ব্যক্তিও তেওঁলোকে আশে পাশে তেওঁলোকক আমি ঘূৰি ফুৰা দেখা পাইছিলোঁ গতিকে আমাৰ মনতো সন্দেহ উপজিছিল আৰু এই কথাটো যিহেতু গোটেই ঘটনাটো আৰম্ভণিৰ পৰা এতিয়ালৈকে গোটেই ঘটনাটো ৰহস্যজনক হৈ পৰিছে যিহেতু তাৰ্কিকক আৰু ছবি বৰাই তেওঁলোকে যিটো ভিডিঅ' বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰাৰ পিছৰ পৰা আমি দেখিছোঁ যে অসম আৰক্ষী ডিব্ৰুগড় আৰক্ষী তেওঁলোকে কোনো ধৰণৰ আনুষ্ঠানিক মন্তব্য দিয়া নাই অসম আৰক্ষী প্ৰধান ডিজিপিগৰাকীও যিহেতু এটা কথা উল্লেখ কৰিছে তেওঁকেতো এটা চেণ্টেঞ্চ উল্লেখ কৰিছে তাত কোনো তথ্য দিয়া নাই যে গোটেই তেওঁলোকৰ যিহেতু গেমটো অভাৰ হৈছে বুলি গতিকে এইখিনি কথা বুজাই বুজিছে কিন্তু সাধাৰণ ৰাইজে এই কথাবিলাক এতিয়াও বুজি পোৱা নাই अंधेरे में ही सिका